মানুহে সংগঠিত কৰিব পাৰে এনে নিজ কাম নহয়, একমাত্ৰ মানুহেহে সংগঠিত কৰিব পাৰে এনে নিজ কাম। নিজৰ এই তেজৰ সন্তানক তলিয়ালে দিচাঙৰ কাষত। তিনিমহীয়া দেৱহী সুতুৰ কোমল মুখেও নগলালে পাহান জননীৰ হৃদয়। লাজ থাকিবলৈ গৈ সংগঠিত কৰিলে পৃথিৱীৰ আটাইতকৈ নিৰ্লজ্জ কাণ্ড। মন কৰক এইটো দেৱহী গুলৈ কি অপৰাধ আছিল এই তেজ ফুটু ফুটু কৰা মুখৰ কণমানিটি। কণমানিটোৰ মুখলৈ চোৱাৰ পিছত আপোনাৰ বাৰু মন যাবনে এই দেৱশিশুটিক হাবিত পেলাই থৈ যাবলৈ? কিন্তু এনে এক অমানৱীয় ঘটনাই সংঘটিত হল চৰাইদেউৰ সোণাৰীৰ সমীপৰ ফজুত। পাহান জননীয়ে পেলাই থৈ গল এইটো কণমানি। দেওবাৰে নিশা ভজু দিচাং দলঙৰ কাষৰ হাবিৰ মাজত কেঁচুৱাৰ কান্দোন শুনা পায় একাংশ যুৱকে। লগে লগে যুৱককেইজনে খবৰ দিয়ে স্থানীয় ৰাইজক। পিছত স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে হাবিৰ মাজৰ পৰা উদ্ধাৰ কৰে কণমানিটিক। উদ্ধাৰ হোৱা এই শিশুটিৰ আনুমানিক বয়স 3 মাহ। ইতিমধ্যে আৰক্ষীয়ে চিকিৎসাৰ বাবে শিশুটিক প্ৰেৰণ কৰিছে চিকিৎসালয়লৈ। এই ঘটনাই এতিয়া অঞ্চলটোৰ সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। কোন নিষ্ঠুৰ পিতৃ মাতৃয়ে এইদৰে পেলাই থৈ গল নিজৰেই তেজৰ এটা অংশ, তাকে লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ। শিশুটিৰ পিতৃ মাতৃৰ সন্ধানত কাকতিবাৰী আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান। সোণাৰীৰ পৰা হানচেন কোঁৱৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট।